নমস্কাৰ বন্ধু বান্ধৱীসকল, অসমৰ গছলতিকালৈ আপোনালোকক স্বাগতম জনাইছোঁ। আশা কৰোঁ সকলো ভালে আছে। মই পৰিচয় পৰ্বতে আপোনালোকক কৈছিলোঁ যে মই অসমৰ ঔষধি গুণযুক্ত গছ বনসমূহৰ লগত আপোনালোকক পৰিচয় কৰাই দিব বিচাৰোঁ। আজি মই বিশেষ দুজোপা গছৰ মাজলৈ আপোনালোকক লৈ আনিব বিচাৰিছোঁ, যি দুজোপা গছৰ নামৰ সাদৃশ্যই সাধাৰণতে বিভ্ৰান্তি সৃষ্টি কৰে, কিন্তু আচলতে গছ দুজোপা সম্পূৰ্ণ বিপৰীত। তাৰ ডাল, পাত, গুটি সকলোৱে বেলেগ। আপোনালোকক দেখুৱাই যাম মই এতিয়া। এয়া মোৰ ওচৰত আছে ননি গছজোপা, আৰু ইজোপা গছো মই আপোনালোকক দেখুৱাম। সেইজোপাৰ নাম হ'ল নুনি। আৰু আমাৰ সৌভাগ্য যে একেঘৰ মানুহতে আমি দুইজোপা গছ ওচৰা ওচৰিকৈ একেলগে পালোঁ। একেঘৰ মানুহতে দুইজোপা গছ থকাটো খুবেই ভাগ্যৰ কথা, কাৰণ নুনি গছজোপা সৰ্বসাধাৰণতে অসমত পোৱা যায় যদিও ননি পোৱা নাযায়। গতিকে আজি মই এনেকুৱা এঘৰ মানুহ বিচাৰি উলিয়ালোঁ যিঘৰ মানুহত ননি আৰু নুনি একেলগে আছে। আহকচোন আমি এতিয়া আৰম্ভ কৰোঁ ননি গছজোপাৰ বিষয়ে। এইজোপা হ'ল ননি, বটানিকেল নাম মৰিণ্ডা চাইট্ৰফিলিয়া। ই সাধাৰণতে ভাৰতৰ দক্ষিণ ভাৰত অঞ্চলত পোৱা যায়, সাগৰৰ দাঁতিকাষৰীয়া অঞ্চলবিলাকতহে ইয়াক পোৱা যায়। অসমত খুব কমেই হয়। কোনোবা দুই এজন মানুহে গছজোপা আনি ৰুইছে। ইয়াৰ ঔষধি গুণ বহুত আছে, মই দেখুৱাই যাম গছজোপা। আপোনালোকে ভালকৈ লক্ষ্য কৰক এইজোপা, এইটো পাত, ননি পাত। মই পাত এটা অচিঙি আপোনালোকক দেখুৱাম। পাতটো মন কৰিছেনে? পাতটো চাওক, কিন্তু আশীযুক্ত ডাঙৰ। নুনি পাতটো ইয়াৰ সম্পূৰ্ণ বিপৰীত, সেইটো আপোনালোকক মই দেখুৱাম। এতিয়া আমি আপোনালোকক দেখুৱাম ননি ফলটোৰ বিষয়ে। সেইটো চাওক, ননি ফল এই কেঁচা অৱস্থাত আছে। কেঁচা অৱস্থাত ইয়াৰ কোনো গুণ নাই, একো গুণ নাই, কিন্তু পকিলে ই ইমানেই ইয়াৰ উৎকট দুৰ্গন্ধ, আপুনি গেলিলে বুলিয়ে ভয় ভাবিব, কিন্তু আচলতে সি গেলা নহয়, সি পকা আৰু খুব ঔষধি গুণযুক্ত বস্তুটো। গতিকে এইটো আপোনালোকে পালে সংৰক্ষণ কৰিব ৰুব। এইটো চাওক, ভালকৈ চাই লওক, ননি গুটি ইয়াতকৈ অলপ ডাঙৰ হ'ব পকিলে, কিন্তু গুণ ইমানেই বেয়া ইয়াৰ যে এই গুণটো পালে মানে মানুহে গেলিলে বুলি মানে খাবলৈকে চিন্তা কৰিব, কিন্তু কেঁচাতে কোনো গুণ নাই ইয়াৰ। সেইটো চাওক, ফালিবলৈ এতিয়া মই দা কটা একো নানিলোঁ নহয়। বাৰু হ'ব, হেৰি দা এখন আনাচোন, কিবা কটাই এখন দিয়কচোন, ফালি দেখুৱাওঁ গছজোপা। মই আপোনালোকক ফালি দেখুৱাম এতিয়া কেঁচা ননি কেনেকুৱা হয়। চাওক এইজোপা গছ, গা গছজোপা, এইটো ইয়াৰ গা গছ। ইয়াৰ এটা বিশেষত্ব আছে, ইয়াৰ মুহা প্ৰায় গছজোপা হৈ থাকে, মুহাটো মৰি যায়। আপুনি ভাবিব গছজোপা একেবাৰে সম্পূৰ্ণ মৰি গ'ল, আকৌ ওলাব। মই এতিয়া আপোনালোকক কাটি দেখুৱাম কেঁচা ননি ফলটো কেনেকুৱা। সেইটো চাওক, কেঁচা ননি, সেইটো কেঁচা, ইয়াৰ ভিতৰতে সৰু সৰু গুটি আছে, কিন্তু সেইটো বস্তু কাটি আপোনালোকক দেখুৱালোঁ, কোনো গুণ নাই। কিন্তু এই একেটা বস্তুকে যেতিয়া পকি যাব, পকি গ'লে বহুত বেয়া গোন্ধায়, কিন্তু আপোনালোকে গেলিলে বুলিয়ে ভাবিব, আচলতে গেলা নহয়, ই পকাহে। ইয়াৰ আহকচোন এতিয়া ইয়াৰ ঔষধি গুণৰ বিষয়ে আমি আলোচনা কৰোঁ। প্ৰথম কথা, ই এণ্টি অক্সিডেণ্ট সৃষ্টি কৰে হিউমেন বডিত। ই ৰোগ প্ৰতিৰোধ ক্ষমতা খুব বঢ়াই দিয়ে, আৰু শেহতীয়া গৱেষণা মতে ই কেঞ্চাৰৰ প্ৰতিৰোধ কৰিব পাৰে, বিশেষকৈ মহিলাৰ স্তন কেঞ্চাৰ, ব্ৰেষ্ট কেঞ্চাৰত ই খুব ভাল কাম কৰে। তাৰ ওপৰত হাই ব্লাড প্ৰেছাৰ, দুৰ্বলতা থকা মানুহৰ ক্ষেত্ৰত ই খুব ভাল কাম কৰে। ইয়াৰ ৰস উলিয়াই খাব লাগে। গতিকে আপোনালোকে পালে সংৰক্ষণ কৰিব, ননি খুব ভাল বস্তু। এতিয়া আহক আমি ননি গছজোপাৰ বিষয়ে অলপ জানি লওঁ।
ননি এটো সব ননি পাত ননি লগত পার্থক্য আছে ননি হতি একে নহয় ইয়ার পাতটো পাতল আৰু জবা ফুলৰ পাতৰ লগত কিছু মিল আছে জবা ফুলৰ এটা প্ৰজাতিৰ লগত ইয়া পাতৰ মিল আছে কিন্তু ননি পাত ইয়াৰ লগত নিমিলে এতিয়া এই ফল ধৰিবলৈ আৰম্ভ কৰিছে সৰু সৰু পকিলে ৰঙা হয় ননি এইটো সব পকিলে পকিলে ৰঙা হয় খাবলৈ খুব সোৱাদ ইয়াৰ পাত পলুৱে খুব খায় পাত পলুৱে ননি পাত খুব খায় পাত পলু পোহা মানুহে সাধাৰণতে ননি পাত ননি গছ আঠা ননি পাত ব্যৱহাৰ কৰে ননিৰ লগত আমাৰ সৰুকালৰ কাহিনীও জড়িত হৈ আছে আমাৰ ঘৰত আছিলে ননি আমি স্কুলৰ পৰা আহি ননি যেতিয়া পকে আমি স্কুলৰ পৰা আহি আমাৰ প্ৰথম কামটো হ'ল ননি ননি গছত উঠাতে ননি গছতে আমি উঠি থাকোঁ এয়া হ'ল ননি বটানিকেল নাম মৰাছ ইণ্ডিকা ইংলিছত মালবেৰী বুলি কয় আৰু পকা ননিৰ পৰা জাম জেলি বনাই খাব পাৰি খুব সোৱাদযুক্ত হয় তাৰ উপৰি ননিৰো ৰোগ প্ৰতিৰোধ ক্ষমতা আছে এয়া হ'ল ননি আহক এতিয়া আমি যিঘৰ মানুহত ননি আৰু ননি একেলগে পালোঁ তেখেতৰ ওচৰলৈ যাওঁ তেখেতৰ পৰা আমি দুটা কথা শুনিম এই ডালটো ধুনীয়াকৈ ভাঙি দেখাওক চক ইয়াৰ গুটিটো মূৰত সৰু সৰু ফুল হয় সেনেকুৱা গুটিটো মূৰত এতিয়া ডাঙৰ গুটি নাই ডাঙৰ গুটি থকা হ'লে মই দেখুৱালোহেঁতেন এইটো বস্তু চক এইটো এনেকৈ সৰু সৰু সৰুকৈ ফুল হয় আহকচোন এতিয়া আমি যিঘৰ মানুহত ননি আৰু ননি একেলগে আছে ননিটোৰ বিষয়ে অসমৰ মানুহে সাধাৰণতে জানে এতিয়া আমি ননিৰ বিষয়ে পাতোঁ তেখেতলোকেনো কেনেকৈ খায় কি কৰে কিহত ব্যৱহাৰ কৰে গগৈদা অকণমান ক'ব এখেত তুফান গগৈ আমাৰ গোলাঘাটৰে আপুনি এই ফলটো কেনেকৈ ব্যৱহাৰ কৰে আপোনালোকে যে এইটো ননি ৰাখিছে ননি কি কৰে কি কৰি খায় আপোনালোকে অলপ কওক এইটো পকিলে এইটো চেপি পেলাই ৰসটো খাব পাৰি চেপি পেলাই ধৰি লওক একাপ এটা কওকচোন আধা কাপ পানীত ইয়াত চেপি পেলাই পকিলে ৰসটো খাব পাৰি খালী পেটত আপুনি কি হয় বুলি জানে খালে কি হয় বুলি খালে এইটো চুগাৰ কমে এনে অন্য কেঞ্চাৰৰ মানে হেৰি কমায় এইবিলাক কোষবিলাক কমায় বুলি কয় মানে এনে ৰস উলিয়াই পেলাই কেঁচাটো এইটো পিচ পিচকৈ কাটি মিক্সিত মাৰি এইটো ৰসটো খাব পাৰি কেঁচাতে কেঁচাতেতো কোনো গুণ নাই একো নাপায় একো নাপায় এনে গাখীৰ নিচিনা বগা হৈ যাব এইবিলাক তাৰ চেকি পেলাই তাৰ আধা গিলাচ আধা গিলাচ খাব পাৰি আৰু পকা পকিলে যে গোন্ধ নোলায় পকিলে গোন্ধ পকিলে অলপ মিঠা হয় খাবলৈ মিঠা হয় অলপ মিঠা হয় আৰু যেতিয়া এনে দুৰ্গন্ধ ওলায় কিন্তু পকিলে খাব সময়ত গোন্ধটো নাপায় খাব সময়ত গোন্ধ নাপায় এদিন খোৱাৰ পিছত অভ্যাস আহি যাব ৰেগুলাৰ খাব একো দিব নালাগে একো দিব নালাগে এনেই মিঠা পকিলে এনেই মিঠা হৈ যায় খাব কিন্তু সেইটো মিঠাইও কিন্তু কিন্তু এনেই চুগাৰ নবঢ়ায় সেইটো মিঠাত সেইটো মিঠা চুগাৰ চুগাৰ নবঢ়ায় নবঢ়ায় আপোনাৰ চুগাৰ আছে নেকি মোৰ চুগাৰ নাই লাগিছে ধুনীয়া মাজত খাইছিলোঁ মই আগত এতিয়া খাবলৈ মন নোযোৱা আপুনি জানে নে ই কেঞ্চাৰ প্ৰতিৰোধ হিচাপে এইটো কাম কৰে বুলি কয় এইটো মই এনেই কিতাপত পাইছিলোঁ এনেই মই ডিছ এটা চাইছিলোঁ ইয়াৰ যিহেতু সাতখন ৰাষ্ট্ৰ লগ লাগি পেলাই বনাইছিলে সেই ডিছটো মই চাইছিলোঁ তেতিয়া আমাৰ ইয়াত আছিলে হেৰি আমাৰ ইণ্ডিয়াৰ মানে আব্দুল কালাম আছিলে তেখেতে আছিলে ৰিচাৰ্চত আমাৰ ইণ্ডিয়াৰ বাকীখিনি সাতখন ৰাষ্ট্ৰ আছিলে তেতিয়াই মই এইটো আনি পেলাই ইয়াত পচাই পেলাই ৰুইছিলোঁ ৰুই পেলাই ইয়াত নিজেই প্ৰথম প্ৰথম খাই চাইছিলোঁ গোন্ধ খাব পৰা নাছিলোঁ তাৰপিছত আৰু দুই এক এনেই খাব যেতিয়া চুগাৰত ভাল বুলি কয় বহুত এনেই খাই সেইটো আৰু ভাল পাইছে খাই বহুত মানুহে ভাল ভাল পাইছে ভাল পাইছে বহুত মানুহে সেইটো আজিৰ পৰা দহ বছৰমানৰ আগলৈকে ইণ্ডিয়ান ননি বুলি তাত নেটৱৰ্ক মাৰ্কেটতহে বিক্ৰী হৈছিলে এইটো বস্তু সৰ্বসাধাৰণতে পোৱা নাছিলে নেটৱৰ্ক মাৰ্কেটত খুব ধুনীয়া বিক্ৰী হৈছিলে নেটৱৰ্কত চলিছিলে কিন্তু এতিয়া কোম্পানীবিলাকে উলিয়ালে বজাৰত মেলি দিলে এতিয়া ইয়াৰ দামো বহুত কমি আহিলে এনেই এহেজাৰ ইয়াৰ ৰস এহেজাৰ টকামান লিটাৰ হ'ব এতিয়া আজি আজিৰ আজিৰ ৰেটত কিন্তু খুব ভাল বস্তু আপোনালোকেও ক'ৰবাত পালে খাব ভাল সকলোৱে খাব পাৰিব হ ধন্যবাদ আজিলৈ ভিডিঅ'টো ইমানটা সামৰিলোঁ আশা কৰোঁ আপোনালোকে ভাল পাব
ভিডিওটো চাই যদি কিবা অকণমানো উপকাৰ পাইছোঁ বুলি ভাবে আপোনালোকে লাইক কৰিব শ্বেয়াৰ কৰিব কমেণ্ট কৰিব আৰু মোৰ চেনেলটো সাবস্ক্রাইব কৰিবলৈ নাপাহৰিব ধন্যবাদ।